আধুনিক সমাজত বিদ্যুতৰ এক সুকীয়া ঠাই আছে। ই এক নিয়ন্ত্ৰণ কৰিব পৰা আৰু সুবিধাজনক শক্তিৰ প্ৰকাৰ, যি ঘৰ, বিদ্যালয়, চিকিৎসালয়, কাৰখানা আদি বিভিন্ন ক্ষেত্ৰত ব্যৱহাৰ হয়। বিদ্যুৎ চেপ্টাৰটো আমি তিনিটা ভাগত, তিনিটা ভিডিঅ'ত বা তিনিটা পাৰ্টত কমপ্লিট কৰিবলৈ চেষ্টা কৰিম আমি। তেতিয়াহ'লে আমি ষ্টাৰ্ট কৰোঁ। আজিৰ লেচনটো হৈছে বিদ্যুৎ। বিদ্যুৎ মানে কি? পৰিবাহিত আধানৰ প্ৰবাহ বা উপস্থিতিকে বিদ্যুৎ বুলি কোৱা হয়। অৰ্থাৎ পৰিবাহিত আধান থাকিলে বা আধানবিলাকে গতি কৰিলে তাকে আমি বিদ্যুৎ বুলি ক'ম। ইয়াত আমি পালোঁ আধান। আধান মানে কি? আমি জানো সকলোবোৰ পদাৰ্থ পৰমাণুবোৰৰে গঠিত, আৰু পৰমাণুবিলাকৰ এটা ধৰ্ম বা এটা বৈশিষ্ট্য, এটা ধৰ্ম হৈছে আধান। আধান ধনাত্মক আৰু ঋণাত্মক দুই ধৰণৰ হ'ব পাৰে। ধনাত্মক আধানৰ আমি প্লাছ চিনেৰে সূচাম আৰু ঋণাত্মক আধানক নিগেটিভ চিনেৰে আমি সূচাব লাগিব। বিপৰীত আধানৰ মাজত আকৰ্ষণ আৰু একে আধানৰ মাজত বিকৰ্ষণ হয়। অৰ্থাৎ ধৰক উদাহৰণস্বৰূপে প্লাছ প্লাছ বা ধনাত্মক আধানৰ মাজত বিকৰ্ষণ হ'ব, ঠিক তেনেকৈ নিগেটিভ আধানৰ মাজত বিকৰ্ষণ হ'ব আৰু পজিটিভ নিগেটিভ বা নিগেটিভ পজিটিভ আধানৰ মাজত আকৰ্ষণ হ'ব। আধানৰ এছআই একক হৈছে কুলম্ব। ইয়াক আমি কেপিটেল চিৰে সূচাব লাগিব আৰু আধানক কেপিটেল কিউৰে আমি সূচাওঁ। আমি বুজিবলৈ কেপিটেল কিউ বুলি ক'লে আমি বুজিব লাগিব ইয়াক আমি আধান বুজাইছোঁ, আৰু কেপিটেল চি বুলি ক'লে আমি বুজিব লাগিব যে ই হৈছে আধানৰ একক যাৰ নাম হ'ল কুলম্ব। আমি জানো যে সকলোবোৰ পৰমাণু প্ৰ'টন, ইলেক্ট্ৰন আৰু নিউট্ৰনেৰে গঠিত হয়। প্ৰ'টন ধনাত্মক আধানযুক্ত, ইলেক্ট্ৰন ঋণাত্মক আধানযুক্ত আৰু নিউট্ৰনৰ কোনো আধান নাথাকে, সেইটো নিউট্ৰেল হৈ থাকে। গতিকে আমাক যদি সোধা হয় যে এটা ইলেক্ট্ৰনৰ আধানৰ পৰিমাণ কিমান থাকিব, সেইটো হৈছে 1.602×10⁻¹৯। আধানৰ পৰিমাণৰ আগত মাইনাছ চিহ্ন দিয়া আছে, অৰ্থাৎ -1.602×10⁻¹৯ বুলি দিয়া হৈছে। কাৰণ আমি জানো যে ইলেক্ট্ৰন হ'ল নিগেটিভলি চাৰ্জ অৰ্থাৎ ঋণাত্মক আধানযুক্ত। গতিকে সেয়েহে আমি পৰিমাণৰ আগত বা মানৰ আগত আমি ইয়াত মাইনাছ চিহ্ন দিছোঁ। কিন্তু যদিহে আমাক প্ৰ'টনৰ আধানৰ পৰিমাণ কিমান বুলি সোধা হয়, তেতিয়াহ'লে আমি ইয়াত মানৰ আগত মানটো একে হ'ব, কিন্তু নিগেটিভৰ আগত আমি পজিটিভ চিহ্ন দিব লাগিব। অৰ্থাৎ একো চিহ্ন নিদিলেও হ'ব যে নিগেটিভটো আমি নিলিখোঁ, অৰ্থাৎ পৰিমাণটো হ'ব 1.602×10⁻¹৯ কুলম। এক কুলম আধানৰ ইলেক্ট্ৰনৰ পৰিমাণ কিমান? সেইটো হৈছে 6.24×10⁻¹৮। এইটো আমি কেনেকৈ উলিয়ালোঁ? এইটো আমি কিউ সমান এন ইৰ পৰা আমি উলিয়াব পাৰোঁ। ইয়াত আমি কি উলিয়াব লাগিব? এন উলিয়াব লাগিব। গতিকে এন আমি লেফ্ট হেণ্ড ছাইডৰ ফালে লৈ আহিব লাগিব, আৰু এফালে হ'বগৈ কিউ ডিভাইডেড বাই ই, আৰু কিউৰ মান হ'ল 1 আৰু ই মানে কিমান? ই হৈছে -1.6×10⁻¹৯। আৰু হৰণ কৰি আমি 6.24×10⁻¹৮ পাবলৈ সক্ষম হ'ম। আধানৰ সহায়ত বিদ্যুতক দুই ধৰণে ব্যাখ্যা কৰিব পাৰি। প্ৰথমটো হৈছে স্থিতি বিদ্যুৎ আৰু দুই নম্বৰটো হ'ল প্ৰবাহী বিদ্যুৎ, যিটো আমি ক্লাছ টেনত আমি প্ৰবাহী বিদ্যুতৰ বিষয়ে পঢ়িব লাগিব। প্ৰথমে আমি চাওঁ স্থিতি বিদ্যুৎ মানে কি। ধৰক ক্লাছ এইটত আমি পঢ়িছিলোঁ যে যেতিয়া আমি ফণী এটা কিছু সময় মূৰত ঘঁহি লৈ সৰু সৰু টুকুৰা কাগজৰ ওচৰলৈ নিলে সি সৰু সৰু কাগজৰ টুকুৰাবোৰক আকৰ্ষণ কৰে। ইয়াৰ কাৰণটো হ'ল যে যিটো ফণীৰ যিটো অংশৰে আমি মূৰত ঘঁহিছিলোঁ তাত ধনাত্মক বা ঋণাত্মক আধান জমা হয়, ঠিক আছে।
তাত আধানে এফালৰ পৰা সেফালে গতি নকৰে। এনেকুৱা বিদ্যুতক স্থিতি বিদ্যুৎ বুলি কোৱা হয়। আনহাতে প্ৰবাহী বিদ্যুতত কি হয়, ধৰা হ'ল যিকোনো এটা পৰিবাহীত ইলেক্ট্ৰনবিলাকে, মুক্ত ইলেক্ট্ৰনবোৰে যিকোনো এটা দিশত গতি কৰিব পাৰে, তেতিয়াই আধানবোৰ কি কৰিব পাৰে, ইফালৰ পৰা সেইফালে গতি কৰিব পাৰে। এনেকুৱা বিদ্যুতক আমি প্ৰবাহী বিদ্যুৎ বুলি ক'ম। বিদ্যুৎ প্ৰবাহক আমি কেনেকৈ প্ৰকাশ কৰিব পাৰোঁ? ধৰা হ'ল কোনো পৰিবাহীৰ যিকোনো প্ৰস্থচ্ছেদৰ মাজেৰে কি সময়ত মোৰ কিউ প্ৰবাহ চালিত হয়, তেন্তে আমি বিদ্যুৎ প্ৰবাহক এনেকৈ প্ৰকাশ কৰিব পাৰোঁ, আই সমান কিউ বাই টি। ইয়াত আই মানে হৈছে বিদ্যুৎ প্ৰবাহ। এতিয়া আমি কথা পাতিম বিদ্যুৎ প্ৰবাহৰ এককসমূহৰ বিষয়ে। বিদ্যুৎ প্ৰবাহৰ এককসমূহ হৈছে, এককটো হ'ল এম্পিয়াৰ, যাক আমি কেপিটেল এৰে আমি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ। যেনেকৈ দূৰত্বৰ একক হৈছে কিলোমিটাৰ মিটাৰ, ঠিক তেনেকৈ বিদ্যুৎ প্ৰবাহ জুখিবলৈ কাৰণে আমি এম্পিয়াৰ এককটো ব্যৱহাৰ কৰোঁ। বিদ্যুৎ প্ৰবাহৰ সৰু এককবোৰ হৈছে মিলি এম্পিয়াৰ আৰু মাইক্ৰ' এম্পিয়াৰ। 1 মিলি এম্পিয়াৰ মানে হ'ল 1/1000 এম্পিয়াৰ বা 10^-3 এম্পিয়াৰ, আৰু মাইক্ৰ' এম্পিয়াৰ 1 মাইক্ৰ' এম্পিয়াৰ হৈছে 10^-6 এম্পিয়াৰ। বৰ্তমান ইয়াত বিদ্যুৎ প্ৰবাহ জুখিবলৈ কাৰণে এটা সঁজুলি ব্যৱহাৰ কৰা হয়, যাৰ নাম হ'ল এমিটাৰ। এমিটাৰ বিষয়ে আমি নেক্সট শ্লাইডত আমি পঢ়িম, তাৰ বিষয়ে ডিটেইলছ। এমিটাৰ আগতে কৈছিলোঁ যে এমিটাৰ হৈছে এনেকুৱা এটা সঁজুলি যাৰ সহায়ত বৰ্তনীত কিমান বিদ্যুৎ প্ৰবাহিত হৈ আছে সেই তাৰ জোখ লোৱা হয়। আৰু ইয়াৰ ৰোধ কম, ইয়াক শ্ৰেণীবদ্ধভাৱে সংযোগ কৰা হয়। শ্ৰেণীবদ্ধ সংযোগ মানে কি, সেয়া আমি পাছত পঢ়িম। ইয়াক এটা চিম্বল বা চিহ্নৰ সহায়ত প্ৰকাশ কৰা হয়। এই চিম্বল বা চিহ্নটো হৈছে এনেকুৱা। বৰ্তনী এটাত এমিটাৰ তলত দিয়া ধৰণে সংযোগ কৰা হয়। বৰ্তনীটোত এটা বাল্ব, এটা বেটাৰী বা কোষ, এটা প্লাগ চাবি আৰু এটা এমিটাৰৰ সৈতে বৈদ্যুতিক বৰ্তনী এটাৰ নক্সা চিত্ৰ দেখুওৱা হৈছে। এমিটাৰ এটা সংযোগ কৰোঁতে সদায় মন কৰিব লাগিব যে নিগেটিভৰ বেটাৰীৰ নিগেটিভৰ লগত এমিটাৰ নিগেটিভ আৰু বেটাৰীৰ পজিটিভ বা ধনাত্মক মূৰৰ লগত এমিটাৰৰ ধনাত্মক বা পজিটিভ মূৰটো আমি সংযোগ কৰিব লাগিব। ইয়াত বৰ্তনীটোত বিদ্যুৎ প্ৰবাহ কোষটোৰ ধনাত্মক প্ৰান্তৰ পৰা ঋণাত্মক প্ৰান্তলৈ বাল্বাৰৰ এমিটাৰৰ মাজেৰে চালিত হৈছে। পৰিবাহীত ইলেক্ট্ৰন থাকে। এই ইলেক্ট্ৰনবোৰ কোনো এটা নিৰ্দিষ্ট দিশৰ গতি কৰিলে তাক বিদ্যুৎ প্ৰবাহিত হোৱা বুলি কোৱা হয়। কিন্তু প্ৰবাহটোত থকা ইলেক্ট্ৰনবোৰ এটা নিৰ্দিষ্ট দিশত গতি নকৰে, সিহঁতে যেনিয়ে তেনে, ধৰি লওক কোনোবা এটা এইফালে কোনোবা এটা সেইফালে, এনেকৈয়ে গতি কৰি থাকে। আমি সিহঁতক এটা নিৰ্দিষ্ট দিশত গতি কৰাবলৈ এটা ভেদ বা পাৰ্থক্য সৃষ্টি কৰাব লাগিব। ইয়াক এটা উদাহৰণৰ সহায়ত বুজা যাওক। ধৰা হ'ল আমি পানীৰ দুটা টেংকি এ আৰু বি, ইয়াত আমি এটা নলীৰে সংযোগ কৰি দিয়া হ'ল। ধৰা হ'ল দুয়োটা নলীতে, দুয়োটা টেংকিত সমান সমান পৰিমাণৰ পানী, ইমান আৰু ইমান পানী আমি ভৰাই ৰাখিলোঁ। এতিয়া পানী কোনফালে গতি কৰিব? নিশ্চয় নকৰিব। কিয় নকৰিব? কাৰণ ইয়াত পানীৰ কোনো পাৰ্থক্য নাই, দুয়োটাতে সমান সমান পানী, গতিকে পানী এৰ পৰা বিলৈ বা বিৰ পৰা এলৈ গতি নকৰিব। ঠিক তেনেকৈ ইয়াতো ইমান ইলেক্ট্ৰন আৰু ইয়াতো ইমান ইলেক্ট্ৰন থাকে, গতিকে ইলেক্ট্ৰনবিলাকে গতি কৰিব নোৱাৰে।
এতিয়া আমি এই নলীত ইমান অর্থাৎ অলপ বেছিকৈ পানী ললোঁ আৰু বি নলীত কম অর্থাৎ ইমান পানী ললোঁ। এতিয়া পানী ক'ৰ পৰা গ'লে গতি কৰিব? নিশ্চয় এৰ পৰা বিলৈ গতি কৰিব। কিয় কৰিব? কাৰণ আমি এ আৰু বি নলীটোত পানীৰ পাৰ্থক্য সৃষ্টি কৰালোঁ। ঠিক তেনেকৈ পৰিবাহীত আমি ইলেক্ট্ৰনৰ পাৰ্থক্য সৃষ্টি কৰাবলৈ বেটাৰীৰ সহায় লওঁ। বেটাৰী এটা পজিটিভ আৰু এটা নেগেটিভ মোড় থাকে। আমি জানো যে ইলেক্ট্ৰনবোৰ নেগেটিভ আধানযুক্ত বা ঋণাত্মক আধানযুক্ত, গতিকে ঋণাত্মক আধানটোৱে বেটাৰীৰ পজিটিভ মোডৰ ফালে গতি কৰিব, যাৰ বাবে ইলেক্ট্ৰনৰ চাপৰ পাৰ্থক্য সৃষ্টি হ'ব। আৰু বেটাৰীৰ নেগেটিভ মোডটোৱে পৰিবাহীটোৰ ফালে গতি কৰিব। ঠিক আছে, এনেকৈয়ে ইয়াত এটা পাৰ্থক্যৰ সৃষ্টি হ'ব। বেটাৰীৰ অন্তৰ্ভাৱৰ ৰাসায়নিক বিক্ৰিয়াই কোষটোৰ মূৰ দুটাৰ মাজত বিদ্যুৎ চাপৰ পাৰ্থক্য সৃষ্টি কৰে। এই চাপৰ পাৰ্থক্যটোকে পৰিবাহীডালৰ বিভৱ ভেদ বুলি কোৱা হয়। ক'ৰবাত বেটাৰীৰ পৰা প্ৰবাহ নগ'লেও এই বিভৱ ভেদৰ সৃষ্টি হৈ থাকে। আমাৰ নেক্সট টপিক হৈছে বিভৱ ভেদ। বিভৱ ভেদ কি? প্ৰবাহযুক্ত বিদ্যুৎ বৰ্তনীৰ এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ একক আধান এটা নিওঁতে কৰা কাৰ্যটোকে বিভৱ ভেদ বুলি কোৱা হয়। অৰ্থাৎ বিভৱ ভেদ সমান সম্পন্ন কৰা কাৰ্য হৰণ আধান। ইয়াক এনেকৈ লিখিব পাৰি যে বিভৱ ভেদক আমি ভি চিম্বলেৰে আমি সূচাব লাগিব। বিভৱ ভেদ ভি সমান সম্পন্ন কৰা কাৰ্য হৈছে ডাব্লিউ আৰু আধান মানে কিউ। ঠিক আছে, গতিকে ইয়াত আমি এনেকৈ লিখিব পাৰোঁ ভি সমান জে বাই চি। জে হৈছে সম্পন্ন কৰা কাৰ্যৰ একক আৰু চি মানে হৈছে কুলম্ব অৰ্থাৎ আধানৰ একক, আৰু বিভৱ ভেদৰ একক হৈছে ভল্ট। ইয়াত কথা এটা মন কৰিব লাগিব, সেইটো হৈছে যে বিভৱ ভেদৰ চিহ্নটোক আমি ভি বুলি লিখিম আৰু তাৰ একক অৰ্থাৎ ভল্ট তাকো আমি ভিৰে আমি সূচাব লাগিব। সেই কথা মনত ৰাখিব লাগিব। এক ভল্ট হৈছে প্ৰবাহযুক্ত পৰিবাহী এডালৰ দুটা বিন্দুৰ মাজৰ বিভৱ ভেদ। যদি এক কুলম্ব আধান তাৰে এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ চালিত কৰিবলৈ এক জোল কাৰ্য কৰিবলগীয়া হয়, ইয়াক আমি এনেকৈ লিখিম এক ভল্ট সমান এক জোল ডিভাইডেড বাই এক কুলম্ব। বেটাৰী হৈ পৰিবাহীত বিভৱ ভেদ বজাই ৰখা হয়। আচলতে কোষ বা বেটাৰীৰ অন্তৰ্ভাগত ৰাসায়নিক বিক্ৰিয়াই কোষটোৰ মূৰ দুটাৰ মাজত বিভৱ ভেদৰ সৃষ্টি কৰে। কোষটোৰ পৰা প্ৰবাহ নহ'লে এই বিভৱ ভেদৰ সৃষ্টি হয়। নেক্সট পইণ্ট ভল্টমিটাৰ হৈ বিভৱ ভেদৰ জোখ লোৱা হয়। বৰ্তনী এটাত বিভৱ ভেদৰ জোখ ল'বলৈ ভল্টমিটাৰ নামৰ সঁজুলিৰ সহায় লোৱা হয়। ভল্টমিটাৰৰ কথা আমি নেক্সট পেজত পঢ়িম। ভল্টমিটাৰ নামৰ সঁজুলিৰ সহায়েৰে বিভৱ ভেদ জোখা হয়। ইয়াক এইটো চিম্বলেৰে বা চিহ্নৰে বুজোৱা হয়। ইয়াত যেনেকৈ আমি এমিটাৰ চিহ্ন লিখিছিলোঁ, তাৰ এৰ ঠাইত আমি ভি বুলি লিখি দিব লাগিব। ইয়াৰ বিভৱ ভেদ জুখিব লগা বিন্দু দুটাৰ লগত সদায় সমান্তৰালভাৱে সংযোগ হয়। অৰ্থাৎ যাৰ বিভৱ ভেদ জুখিব লাগিব আমি তাৰ সমান্তৰালভাৱে সংযোগ কৰা হয়। ধৰা হ'ল আমি এই বৰ্তনীটোত ভল্টমিটাৰ এটা সংযোগ কৰিব লাগে। আমি কেনেকৈ সংযোগ কৰিম? সেয়া আমি শিকি আহিছোঁ যে ভল্টমিটাৰ আমি বৰ্তনীটোত সমান্তৰালভাৱে লগাব লাগিব। গতিকে আমি ইয়াত যিটো বাল্ব দিয়া আছে সেই বাল্বৰ তলত আমি সমান্তৰালভাৱে আমি সংযোগ কৰিব লাগিব। আমি ওপৰ ফালে কৰিব পাৰোঁ, কোনো আপত্তি নাই। গতিকে চাই লোৱা আমি ইয়াত কেনেকৈ ভল্টমিটাৰটো সংযোগ কৰিম। ইয়াত কথা এটা মন কৰিব লাগিব যে বেটাৰীৰ ধনাত্মক মূৰৰ ফালে ভল্টমিটাৰ ধনাত্মক আৰু ঋণাত্মক মূৰৰ ফালে ভল্টমিটাৰ ঋণাত্মক মূৰটো সংযোগ কৰিব লাগিব। একেবাৰে শেষৰ পইণ্ট হৈছে বিদ্যুৎ উচ্চ বিভৱ ভেদৰ পৰা নিম্ন বিভৱ ভেদলৈ গতি কৰে। অৰ্থাৎ বিদ্যুতে কি কৰে? উচ্চ বিভৱ ভেদৰ পৰা নিম্ন বিভৱ ভেদলৈ গতি কৰে। ইয়াক এটা চিত্ৰৰ সহায়ত বুজা যাওক। এটা বেটাৰী, চাবি, বাল্ব আমি তাৰেৰে সংযোগ কৰি বৰ্তনী এটা ইয়াত সাজিলোঁ। আমি আগত পাইছিলোঁ যে ইলেক্ট্ৰনবোৰে
ঋণাত্মক মূৰৰ পৰা ধনাত্মক মূৰলৈ গতি কৰে, অৰ্থাৎ নিগেটিভৰ পৰা পজিটিভলৈ কি কৰিছিলে ইলেক্ট্ৰনবোৰে গতি কৰিছিলে। কিন্তু ইয়াত ওপৰৰ চেণ্টেন্সটোত চোৱা, বিদ্যুৎ উচ্চ বিভৱৰ পৰা নিম্ন বিভৱলৈ গতি কৰে। ইয়াত উচ্চ বিভৱ কোনটো? ইয়াৰ উচ্চ বিভৱ হ'ল ধনাত্মক মূৰ আৰু নিম্ন বিভৱটো হৈছে ঋণাত্মক মূৰ। গতিকে ইয়াত বিদ্যুৎ কোনফালে প্ৰবাহিত হ'ব? ইলেক্ট্ৰনৰ গতিৰ বিপৰীত দিশত, অৰ্থাৎ ধনাত্মকৰ পৰা ঋণাত্মক মূৰলৈ কি কৰিব? বিদ্যুতে গতি কৰিব। গতিকে আমি ইয়াত চিম্বল দিব লাগিব, কাৰ চিনেৰে আমি সূচাব লাগিব যে ইয়াত বিদ্যুৎ উচ্চ বিভৱৰ পৰা নিম্ন বিভৱলৈ গতি কৰিছে। ইয়াক আমি এনেকৈ লিখিম। ওমৰ সূত্ৰ। ওমৰ সূত্ৰটো আমি প্ৰথমতে ভালকৈ বুজি লওঁ, তাৰপাছত আমি ইয়াক কেনেকৈ গ্ৰাফৰ হয় ৰিপ্ৰেজেণ্ট কৰা হয় সেইবোৰৰ বিষয়ে পাছত আমি আলোচনা কৰিম। যেনেকৈ আমি বিহুপেট পোৱাৰ সময়ত আমি টেংকি আৰু পাইপৰ সহায়ত যেনেকৈ অধ্যয়ন কৰিছিলোঁ, ওমৰ সূত্ৰ আমি তেনেকৈ অধ্যয়ন কৰিব পাৰোঁ। এতিয়া আমি কি কৰিলোঁ, এ আৰু বি বেলেগ বেলেগ দুটা কণ্ডিশ্যন আমি লৈছোঁ, দুয়োটা ফালে বেলেগ বেলেগ দুটা দুটা টেংকি লোৱা হৈছে আৰু সিহঁতক একোডাল নলীৰে সংযোগ কৰি দিয়া হৈছে। এতিয়া আমি কি কৰিম, কণ্ডিশ্যন এৰ ফালে চোৱা, কণ্ডিশ্যন এৰ প্ৰথম টেংকিটোত আমি ইমানটো পানী ল'লোঁ, একেবাৰে ওপৰলৈকে পানী লৈছোঁ, আৰু দুই নম্বৰ টেংকিটোত আমি তাতকৈ অলপ কম, অৰ্থাৎ ইমানটো পানী ল'লোঁ। তাৰপাছত বি কণ্ডিশ্যনৰ ফালে চাওঁ আমি, বি কণ্ডিশ্যনৰ একেবাৰে প্ৰথম টেংকিটোত আমি একেবাৰে ওপৰলৈকে ইমানটো পানী ল'লোঁ, আৰু দুই নম্বৰ নলীটোত আমি একেবাৰে কম, অৰ্থাৎ তললৈকে আমি পানী ল'লোঁ। এতিয়া চাওঁ এই কণ্ডিশ্যনত পানীৰ ডিফাৰেঞ্চটো কিমান, মানে পানীৰ পাৰ্থক্য, উচ্চতাৰ পাৰ্থক্যটো কিমান, ইমানটো, আৰু বি কণ্ডিশ্যনত পানীৰ পাৰ্থক্যটো কিমান, ইমানটো। গতিকে দেখা গ'ল যে এ কণ্ডিশ্যনতকৈ বি কণ্ডিশ্যনত পানীৰ উচ্চতাৰ পাৰ্থক্যটো বেছি। এতিয়া এ কণ্ডিশ্যনৰ বি কণ্ডিশ্যনৰ কোনটো ক্ষেত্ৰত পানী সোনকালে বৈ যাব আৰু উচ্চতা সমান সমান হ'ব? নিশ্চয় আমি ক'ব পাৰোঁ বি কণ্ডিশ্যনৰ ক্ষেত্ৰত পানী সোনকালে বৈ যাব, কিয়নো ইয়াত পানীৰ উচ্চতাৰ পাৰ্থক্যটো বেছি। ঠিক তেনেকৈয়ে পৰিবাহী এটাত বিভৱ পেটৰ পাৰ্থক্য যিমানে বেছি হ'ব, বিদ্যুৎ বিদ্যুৎ প্ৰবাহিত হোৱাটো সিমানে বেছি হ'ব, অৰ্থাৎ কাৰেণ্টটো সিমানে বেছি হ'ব, আৰু বিভৱ পেট যিমানে কম হ'ব কাৰেণ্ট ফ্ল' হোৱাটো সিমানে কম হ'ব। অৰ্থাৎ বিভৱ পেট বাঢ়িলে বিদ্যুৎ প্ৰবাহ বাঢ়িব আৰু বিভৱ পেট কমিলে বিদ্যুৎ প্ৰবাহ কমিব। ইয়াক আমি এনেকৈ লিখিব পাৰোঁ, ভি ইজ ডাইৰেক্টলি প্ৰপৰচনেল টু আই, আৰু এয়ে হ'ল ওমৰ সূত্ৰৰ গাণিতিক ৰূপ। এতিয়া আমি সমানুপাতিক চিহ্নটো যদি আঁতৰাই দিওঁ, তেতিয়াহ'লে তাত এটা সমানুপাতিক ধ্ৰুৱক আৰ বহিব। আৰ হৈছে ৰুট আৰু ৰুট বুলি কোৱা হয়, গতিকে ইয়াৰ আমি এনেকৈ লিখিম, ভি সমান আই আৰ। ওমৰ সূত্ৰৰ গাণিতিক প্ৰকাৰ ৰাখি আমি পঢ়িলোঁ। এতিয়া ওমৰ সূত্ৰৰ ডেফিনেশ্যনটো কি বা সংজ্ঞাটো কি সেইটো আমি চাওঁ। ওমৰ সূত্ৰৰ সংজ্ঞাটো হৈছে, উষ্ণতা স্থিৰ থকা অৱস্থাত বৰ্তনীত সংযোজিত প্ৰদত্ত ধাতুৰ তাৰ এডালৰ দুই মূৰৰ মাজৰ বিভৱপেট ভি তাৰডালৰ মাজেৰে যোৱা প্ৰবাহৰ সমানুপাতিক। ঠিক আছে, ইয়াত আৰু এটা কণ্ডিশ্যন পালোঁ, সেইটো হৈছে কি হ'ব লাগিব, উষ্ণতা স্থিৰে হ'ব লাগিব, অৰ্থাৎ ভি ইজ ডাইৰেক্টলি প্ৰপৰচনেল টু আই, আৰু প্ৰপৰচনেল চিনটো আমি যদি আঁতৰাই দিওঁ তেতিয়াহ'লে তাত সমানুপাতিক ধ্ৰুৱক এটা আহিব, সেইটো হ'ল আৰ। ইয়াত ভি হৈছে বিভৱপেট, আই হ'ল বিদ্যুৎ প্ৰবাহ আৰু আৰ হৈছে ধ্ৰুৱক। ওমৰ সূত্ৰক আমি কেনেকৈ গাণিতিক সূত্ৰ প্ৰকাশ কৰা হয় আৰু তাৰ সংজ্ঞা কেনেকৈ দিয়া হয় সেই বিষয়ে পঢ়িলোঁ। এতিয়া আমি পঢ়িম গ্ৰাফত ওমৰ সূত্ৰক কেনেকৈ ৰিপ্ৰেজেণ্ট কৰা হয়। তেতিয়াহ'লে চোৱা, ইয়াত গ্ৰাফ এটা দিয়া আছে, ইয়াৰ তলৰ ফালে আমি লৈছোঁ প্ৰবাহ মানে আই, আৰু ওপৰ ফালে আমি লৈছোঁ ৱাই এক্সিছত লৈছোঁ আমি ভি বা বিভৱপেট। এতিয়া আমি কেনেকৈ ড্ৰ কৰিম যে ইয়াৰ গ্ৰাফটো সদায় কি হ'ব, ষ্ট্ৰেট লাইন, ঠিক এনেকুৱা হ'ব। অকল ইয়াতে নহয়, আমি ইয়াতো আঁকিব পাৰোঁ, কিন্তু এটা কথা মনত ৰাখিব লাগিব, সেইটো কেনেকৈ আঁকিব লাগিব, আমি এটা ষ্ট্ৰেট লাইনত এনেকৈ এনেকুৱা আঁকিব লাগিব।
আমাৰ নেক্সট টপিকটো হৈছে ৰোড। ৰোড মানে কি? ৰোড হ'ল আধানৰ গতিক বাধা দিয়া পৰিবাহীৰ এটা ধৰ্ম। ৰোডৰ গাণিতিক প্ৰকাৰগৰাকীটো ভি সমান আই আৰ। ইয়াৰ পৰা যদি আমাক আৰ উলিয়াবলৈ দিয়া হয় তেতিয়াহ'লে কেনেকৈ কৰিম আমি? আৰটো এক এইফালে লেফ্ট হেণ্ড ছাইডৰ ফালে ৰাখি দিয়া আৰু সেইফালে সমান চিন দি পেলাই ভি পাই আই হ'ব নহয় জানো? তাৰপাছত ৰোডৰ এছ আই একক হ'ল ওম। ৰোডৰ এছ আই একক কি? ৰোডৰ এছ আই একক হৈছে ওম। ইয়াক আমি এইটো চিহ্নৰে বুজাব লাগিব। এইটো চিহ্ন লাগিলে আমি কি বুজিব লাগিব? যে এইটো হ'ল ৰোডৰ এছ আই একক। পৰিৱৰ্তনশীল ৰোড বিভৱেদ উৎস সলনি নকৰাকৈ প্ৰৱাহৰ মান নিয়ন্ত্ৰণ কৰা বৈদ্যুতিক সঁজুলিটোক পৰিৱৰ্তনশীল ৰোড বুলি কোৱা হয়। এটা বৰ্তনীত ৰোধৰ মান পৰিৱৰ্তন কৰিবলৈ এই সঁজুলিটো ব্যৱহাৰ কৰা হয়। ইয়াত কি কৰা হয় যে ৰোধৰ মান পৰিৱৰ্তন কৰি পেলাই তাত প্ৰৱাহৰ মান নিয়ন্ত্ৰণ কৰা হয়। ঠিক আছে, আমাৰ টপিকটো হ'ল পৰিবাহী ৰোড নিৰ্ণয় কৰা কাৰকসমূহ। তলত তিনিটা বেলেগ বেলেগ কাৰক যাৰ ওপৰত পৰিবাহী ৰোড নিৰ্ণয় কৰা হয় সেইবিলাকৰ বিষয়ে দিয়া হৈছে। এতিয়া আমি তলত পৰিবাহী এটাৰ ছবি আঁকিছোঁ। তাত চাই লোৱা যে পৰিবাহী এটাৰ দৈৰ্ঘ্য আমি লৈছোঁ এল দৈৰ্ঘ্যৰ পৰিবাহী এটা আমি কনচিডাৰ কৰিছোঁ। এতিয়া ইয়াৰ এইটো চোৱা যিটো ঘূৰণীয়া অংশ, ঘূৰণীয়া অংশটোৰ যিটো এনেকুৱা ঘূৰণীয়াকৈ আছে তাক কোৱা হয় প্ৰস্থচ্ছেদৰ কালি বুলি কোৱা হয়। ঠিক আছে, পৰিবাহীডালৰ প্ৰস্থচ্ছেদৰ কালি আৰু ইয়াক আমি এৰে বুজাম। ঠিক আছে, এতিয়া আমি পঢ়িম পৰিবাহী ৰোধ নিৰ্ণয় কৰা কাৰকসমূহ। প্ৰথম কাৰকটো হৈছে দৈৰ্ঘ্য। দৈৰ্ঘ্যক আমি এলেৰে ডিনোট কৰিম। ঠিক আছে, এল স্মল এলেৰে আমি দৈৰ্ঘ্যক ডিনোট কৰিম। প্ৰথম কাৰকটো হ'ল কি? যে দৈৰ্ঘ্য যদি বাঢ়ে তেতিয়াহ'লে কি হ'ব? ৰোধো বাঢ়িব। আৰু দৈৰ্ঘ্য যদি কম হয় তেতিয়াহ'লে ৰোধো কমিব। অৰ্থাৎ কাৰেণ্ট ইজিলি কি হ'ব? প্ৰবাহিত হ'ব। ঠিক আছে, ইয়াত আমি শ্বৰ্টলি এনেকৈ লিখিব পাৰোঁ, আৰ ইজ প্ৰপৰ্চনেল টু, ডাইৰেক্টলি প্ৰপৰ্চনেল টু এল। অৰ্থাৎ যদি পৰিবাহীৰ দৈৰ্ঘ্য কম হয় তেতিয়াহ'লে ৰোধো কম হ'ব, আৰু যদি পৰিবাহীৰ দৈৰ্ঘ্য বেছি হয় তেতিয়াহ'লে ৰোধো বেছি হ'ব। দুই নম্বৰটো হ'ল প্ৰস্থচ্ছেদৰ কালি। প্ৰস্থচ্ছেদৰ কালিৰ ওপৰত ৰোধ কেনেকৈ নিৰ্ভৰ কৰে? ইয়াক আমি শ্বৰ্টত এনেকৈ লিখিব পাৰোঁ, আৰ ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু ওৱান বাই এ। অৰ্থাৎ যদিহে প্ৰস্থচ্ছেদৰ কালি বাঢ়ে তেতিয়াহ'লে ৰোধ কি হ'ব? ৰোধ কম হ'ব। আৰু যদি প্ৰস্থচ্ছেদৰ কালি কম হয় তেতিয়াহ'লে ৰোধ বেছি হ'ব। ঠিক আছে, পদাৰ্থৰ প্ৰকৃতিৰ ওপৰত পৰিবাহী ৰোধ কেনেকৈ নিৰ্ণয় কেনেকৈ ডিপেণ্ড কৰে? ঠিক আছে, ইয়াত চোৱা, ধৰা আমি ৰূপ বা তাম এইবোৰ যদি আমি লওঁ তেতিয়াহ'লে দেখা পাম যে ইহঁতৰ ৰোধ কম। আনহাতে তাৰ সলনি যদি আমি লো লওঁ তেতিয়াহ'লে, লো বা ক্ৰমিয়াম তেনেকুৱা যদি মেটেলবোৰ লওঁ তেতিয়াহ'লে আমি কি দেখিম? যে সিহঁতৰ ৰোধ বেছি। পৰিবাহীৰ ৰোধে পদাৰ্থৰ প্ৰকৃতিৰ ওপৰত কেনেকৈ নিৰ্ভৰ কৰে? প্ৰিভিয়াছ স্লাইডত আমি পাইছিলোঁ যে আৰ ইজ প্ৰপৰ্চনেল টু এল আৰু আৰ ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু ওৱান বাই এ। অৰ্থাৎ পৰিবাহীৰ ৰোধে পৰিবাহীৰ দৈৰ্ঘ্য আৰু প্ৰস্থচ্ছেদৰ কালিৰ ওপৰত নিৰ্ভৰ কৰে। ইয়াক আমি ইকুৱেশ্যন ওৱান আৰু ইকুৱেশ্যন টু বুলি নাম দিছোঁ। ইয়াক যদি ইকুৱেশ্যন ওৱান আৰু ইকুৱেশ্যন টুক আমি কম্বাইন কৰি দিওঁ তেতিয়াহ'লে আমি কি পাম? যে আৰ ব্যস্তানুপাতিক এল বাই এ। অৰ্থাৎ আৰ ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু এল বাই এ। ইয়াক যদি আমি এই প্ৰপৰ্চনেল চিনটো আঁতৰাই দিওঁ তেতিয়াহ'লে ইয়াত কি বহিব? এটা সমানুপাতিক ধ্ৰুৱক এটা বহিব। এই সমানুপাতিক ধ্ৰুৱকটোক আমি ৰ' বুলি কওঁ, ৰ'। ঠিক আছে, আৰ এইচ অ' ৰ'। এই ৰ'কে পদাৰ্থৰ ৰোধকতা বুলি কোৱা হয়। ৰোধকতাৰ সংজ্ঞাটো এনেকৈ দিব পাৰোঁ আমি, ই এটা সমানুপাতিক ধ্ৰুৱক আৰু পদাৰ্থৰ এটা বৈশিষ্ট্যমূলক ধৰ্ম। কিছুমান ধাতু বা শংকৰ ধাতুবিলাকৰ ৰোধকতা অতি কম। ঠিক আছে, সিহঁতবোৰ কি হ'ব? বিদ্যুতৰ সু পৰিবাহী। ৰোধকতা কম হ'লে বিদ্যুতৰ সু পৰিবাহী হ'ব। আৰু কিছুমান পদাৰ্থৰ ৰোধকতা বেছি আৰু সিহঁত কি হ'ব? বিদ্যুতৰ কুপৰিবাহী। পদাৰ্থৰ ৰোধ আৰু ৰোধকতা দুয়োটা কি হ'ব? যে উষ্ণতাৰ লগত পৰিৱৰ্তন হয়। ৰোধকতাৰ এটা একক আছে, সেই এছ আই এককটো হৈছে ওম মিটাৰ। ইয়াক আমি এনেকৈ লিখিম, ওম
মিটাৰ এতিয়া ৰুদ্ধকটৰ বিষয়ে চাম ৰুদ্ধকটৰ প্ৰথমটো হৈছে ই পদাৰ্থৰ এটা বৈশিষ্ট্যমূলক ধৰ্ম দুই নম্বৰ ধাতু শংকৰ ধাতুৰ ৰুদ্ধকটাৰ মানৰ পৰিসৰ দহৰ টেন টু দি পাৱাৰ মাইনাছ এইট ওম মিটাৰৰ পৰা টেন টু দি পাৱাৰ মাইনাছ ছিক্স ওম মিটাৰ সেইকাৰণে কি হয় সিহঁত বিদ্যুতৰ সুপৰিবাহী আনহাতে ৰবৰ আৰু কাঁচৰ দৰে অপৰিবাহীবিলাকৰ ৰুদ্ধকটাৰ পৰিসৰ টেন টু দি পাৱাৰ টুৱেল্ভ ওম মিটাৰৰ পৰা টেন টু দি পাৱাৰ ছেভেণ্টিন ওম মিটাৰৰ ভিতৰত আৰু সিহঁত সেইকাৰণে কি হয় সিহঁত অপৰিবাহী আনহাতে কম ৰোধকতা হোৱাৰ বাবে কপাৰ এলুমিনিয়াম বিদ্যুৎ সৰবৰাহ তাঁৰত কি কৰা হয় ব্যৱহাৰ কৰা হয় যেনে টাংষ্টেন বৈদ্যুতিক বাল্বত ব্যৱহাৰ কৰা হয় আৰু একেবাৰে শেষৰ পাঁচ নম্বৰটো হৈছে শংকৰ ধাতুক তাপ উৎপাদক সঁজুলিত ব্যৱহাৰ কৰা হয় উচ্চ উষ্ণতাটো শংকৰ ধাতুৰ সহজতে জাৰণ নঘটে অৰ্থাৎ সিহঁত জ্বলি নাযায় সেইবাবে সিহঁতক বৈদ্যুতিক ইস্ত্ৰী পাউৰুটি হেকা সঁজুলি আদি বৈদ্যুতিক তাপ উৎপাদক সঁজুলিত ব্যৱহাৰ কৰা হয়